কেলৰ লগতে পৰেশ বৰুৱাকো আলোচনাৰ মেজলৈ অহাৰ কথা অহাৰ আহ্বান হাৰ্টথ্ৰব জুবিন গাৰ্গৰ কেলৰ আলোচনালৈ অহাটো ভাল কথা বুলি মন্তব্য কৰি অসম কিন্তু আৰু ভাগ ভাগ হোৱাটো নিবিচাৰো বুলি কলে জুবিন গাৰ্গে কমতাপুৰৰ বিৰুদ্ধে সৰব হোৱা জুবিনক একাংশই বৰ্জন কৰাৰ বাতৰি ওলোৱাৰ পিছতে এই প্ৰতিক্ৰিয়া জুবিন গাৰ্গৰ জুবিনে কলে যে মোক বৰ্জন কৰিয়েই থাকক সেইবোৰক মোৰ আপত্তি নাই কিন্তু অসম ভাগ ভাগ হোৱাটো মই নিবিচাৰোঁ বেলেগ এখন ৰাজ্য গঠনৰ প্ৰচেষ্টা চলি আছে গোটেইবিলাক কাকো বেলেগ হৈ যাব মই এনেও বৰ অসমত বিশ্বাসী মানুহ এটা বিশ্বনাথৰ শিষ্য চব মই টুকুৰা টুকুৰ হোৱাটো নিবিচাৰোঁ তেনেকৈ তেওঁলোকৰ যদি কিবা দাবী থাকে সেইবিলাক আমি পূৰণ কৰিবলৈ চেষ্টা কৰিলে ভাল আমাৰ চৰকাৰে সেইধৰণে আগবাঢ়িলে ভাল কিন্তু একেবাৰে টুকুৰা টুকুৰ কৰি লাষ্টতো অসমখন নাথাকিবই দেখোন অসম নামৰ কোনো অস্তিত্বই নাথাকিব ইমান এখন ঐতিহাসিক জেগা অসম চ' সেইটো কাৰণে মই এটা প্ৰতিক্ৰিয়া দিলোঁ ষ্টেজত যাতে ৰাইজে যাতে তেওঁলোকৰ ভাষ্য আগবঢ়ায় কি বিচাৰে এতিয়া ৰাইজে যি বিচাৰে সেইটোহে হ'ব কথাটো হ'ল সেইটো গতিকে ৰাইজৰ প্ৰতিক্ৰিয়াৰ কাৰণে আমি ৱেইট কৰিব লাগিব প্ৰথম কথা আৰু চৰকাৰে কি ধৰণে সিদ্ধান্ত ল'লে তাক ৱেইট কৰিব লাগিব আৰু এইটো লৈ ইমান হুলস্থুল কৰিবলগীয়া কথা নহয় মই মোৰ নিজৰ ভাষ্যটো আগবঢ়াইছোঁ মই কেনেকৈ ভাল পাওঁ ফেষ্টিভেললৈকো আপোনাক নিমন্ত্ৰণ নজনায় সেইটো একো ডাঙৰ কথা নহয় বাৰু কোচ ৰাজবংশী গান আকৌ আটাইতকৈ বেছি ময়ে গাইছোঁ মানে পুতুৰাম বৰুৱা পাণ্ডেৰ পিছত তেখেতে যদি এষ্টাব্লিছ কৰিলে তাৰপিছত নতুন ছিংগাৰ ইমান গোৱা নাই তেওঁ মানে ৰাজবংশীগীত চ' মই আটাইতকৈ বেছি এলবাম কৰিছোঁ আটাইতকৈ বেছি গাইছোঁ আৰু এতিয়াও মই ষ্টেজত গাওঁ বিদেশতো গাইছোঁ ইয়াতো গাইছোঁ চ' ৰাজবংশী গীত ভাল পাওঁ সৰুৰ পৰা শিকিছোঁ মই গীত গাই গৈ থাকিম একেবাৰে বৰ অসমটো এতিয়া মানে কনচেপ্ট হৈ থাকিলে এটা কথাটো হ'ল সেইটো এনেও টুকুৰা টুকুৰ হ'লেই গোটেইখন চ' সেইটো সপোনত থাকিব বুলি ভাবোঁ আৰু মানে সেইটো আমি বুকুত লৈ থাকিব লাগিব সদায় দাদা কে এলৰ আলোচনালৈ আহিছে সেয়া নিশ্চয় আপুনি স্বাগতম জনাইছে সেইবিলাক ভাল কথা সেইবিলাক হ'ব লাগে আৰু আলোচনালৈ আহিব লাগে ঘূৰি আহিব লাগে আৰু যিখন শান্তিপূৰ্ণ অসম সেইখন আকৌ এষ্টাব্লিছ কৰিব লাগে চবে মিলি পৰেশ দাক মই আগতে দুবাৰ এবাৰ কথা পাতোঁতে মই কৈছোঁ কথাটো আৰু ঘূৰি আহিবলৈ কৈছোঁ এতিয়া পৰেশ দাই এতিয়া কি ভাবি আছে সেইটোতো আমি গম নাপাওঁ মই বহুত বছৰ আগৰ পৰা পৰম্পৰাৰ বাবে